হাই ফক্স, আমি আছোঁ এতিয়া বৰফাইকিয়ালত। তো একচুৱেলি কেছটো কি হ'ল, মানে সকলো জেগাত মানে দেখি পাইছোঁ যে ইয়াত ফ্লাডছৰ বহুতখিনি ইছ্যুজ হৈছে। আজি অলপ ৰ'দ দিছে, আমি অলপ ডকুমেণ্টেশ্যনৰ কাৰণে শ্বুট কৰিবলৈ আহিছিলোঁ। ইয়াত যোনখিনি মানুহখিনি আছে অলপ দিগদাৰ পাইছে, কষ্ট পাইছে। চ' একচুৱেলি লাষ্ট ইয়াৰ আমি বেছি ৰেইনফল পোৱা নাছিলোঁ, তো এইবছৰ 2022 আমি অলপ বেছিকৈ ৰেইনফল পালোঁ। ক'ব গ'লে অল অভাৰ নৰ্থ ইষ্টত অলপ বেছিকৈ আমি ইউনো কষ্টটো পাইছোঁ উইথ দ্য ফ্লাডছ এণ্ড অল। এই আফটাৰ ওৱান ইয়েৰ আকৌ হিট বেক কৰিলে। চ' উইল চি এণ্ড উইল ট্ৰাই টু ফিগাৰ আউট যে পিপলবিলাকে কেনেকুৱা টাইপৰ প্ৰব্লেমছখিনি ফেচ কৰিছে। এণ্ড লেট চি এণ্ড স্পীক উইথ চাম পিপল। প্ৰায় 15 দিনৰ পৰা বৰষুণ হৈ আছে, হোৱাৰ পৰা পানী বাঢ়িছে নদীত, বাঢ়ি কিনি পানী বাঢ়োতেও ভাঙি কিনি গৈছে, মাটি কমোতেও ভাঙি কিনি গৈছে, তামোল গছ, কল গছ, ঘৰৰ চুক ওলাই গৈছে ভাঙি ভাঙি এইবোৰ আৰু। মোৰতো বহুত দিগদাৰে পাই আছোঁ, মোৰ ঘৰৰ খুনাতে নৈখন ভাঙি কিনি আহিছে। একদম ওচৰতে মোৰ ঘৰটো অলপ তলত আছে, আপুনি গৈ কিনি এইটো চাব। আৰু এই সমস্যাটোতো আজিৰ পৰা নহয়, আমি কেইবাবছৰৰ পৰা এইটো চৰকাৰকো জনাই আছোঁ, জনালেও এইটো মানি এতিয়াও একো একচন হোৱাই নাই। হয়, আমি এই অঞ্চলৰ মাৰ্ঘেৰিটা ৰদ্দোপা অঞ্চলৰ বাতৰি পৰিৱেশনৰ বাবে আহিছিলোঁ। এই অঞ্চলত ব্যাপক গৰাখহনীয়া সৃষ্টি হৈছে। ইতিমধ্যে প্ৰায় আমি জানিব পাৰিছোঁ প্ৰায় 25টা বাসগৃহ এই অঞ্চল নদীত জাহ গৈছে আৰু বহু ভূমি মাটি এই অঞ্চলৰ বাবে জাহ গৈছে। ইয়াৰ যিসকল স্থানীয় ৰাইজ আছে, এই অঞ্চলৰ ৰাইজসকলে নিশা বিনিদ্ৰাজনী কটাবলগীয়া হৈছে। নিশা তেওঁলোকৰ টোপনি নাই, যিকোনো মুহূৰ্ততে তেখেতসকলৰ বাসগৃহসমূহ নদীত জাহ যায়। গতিকে যি দুই এক ঘৰ আছে সেই ঘৰসমূহ ইতিমধ্যে যথেষ্ট সমস্যা ভোগ কৰিবলগীয়া হৈছে ইয়াৰ ৰাইজে। এটা কথা উল্লেখ কৰিব লাগিব, এই অঞ্চলৰ মানে যি গৰাখনি আছে, গৰাখনি ৰোধৰ বাবে প্ৰশাসনে বা চৰকাৰে মাষ্টাৰ প্লেন প্ৰস্তুত কৰক। সেই মাষ্টাৰ প্লেনৰ ওপৰত নিৰ্ধাৰিতভাৱে পুঁজি আবণ্টন কৰি এই অঞ্চলসমূহ সুৰক্ষাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিবলৈ মই অনুৰোধ জনাইছোঁ। মই বাবুল হুছেইন, মই আমি ৰদ্দোপাৰ গৰা কাষতে আছোঁ বৰ্তমানে, আৰু চেনেলৰ মাধ্যমত আমি এইটো ক'ব বিচাৰিছোঁ, এইটোৱে মেছেজ দিব বিচাৰিছোঁ ৰাইজৰ ফালৰ পৰা, যে যোৱা বছৰৰ পৰা গৰাখহনীয়াই আমাৰ ৰদ্দোপাৰ গাঁৱৰ প্ৰায় 15-20 ঘৰমান উভতি গুচি গ'ল। গতিকে আমি আমাৰ স্থানীয় বিধায়ক আৰু চৰকাৰক আমি ৰাইজৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ যে আমাৰ এই গৰাখহনীয়া প্ৰতিৰোধৰ বাবে কিবা বিকল্প ব্যৱস্থা ল'বলৈ আমি ৰাইজৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ। চ' ফাইনেলি আমি ব্লগৰ এণ্ডত আহিলোঁ আৰু হাইলাইট কৰিব চেষ্টা কৰিলোঁ যে ইয়াৰ চিটুৱেশ্যনছখিনি কেনেকুৱা হৈ আছে আৰু মানুহখিনি কেনেকুৱা ৰিয়েল লাইফ চিটুৱেশ্যনছত কেনেকুৱা ফেচ কৰি আছে নিয়েৰ বাই দা নদী কাষতে। এণ্ড হোপফুলি চিটুৱেশ্যনছখিনি বেটাৰ হৈ যায়। অল অভাৰ নৰ্থ ইষ্টৰ যিমানখিনি ঠাইত প্ৰব্লেমছ হৈছে, আপোনালোকে যদি নিজৰ কমিউনিটি এৰিয়াত যদি কিবা ইছ্যুজ এনেকুৱা প্ৰব্লেম ফেচ কৰিছে মানুহবিলাকে, আপোনালোকে আগবাঢ়ি গৈ কিনে হেল্প কৰিব, ভাল লাগে। লেটছ চি ইন ফিউচাৰ্ছ কেনেকুৱা টাইপৰ আমি ষ্টৰি জানিব পাৰোঁ। টিল দেন টেক কেয়াৰ, চিয়াৰ্ছ, বাই।